অসমনি ৰাইজক দৰ্শকসকলক আৰু ভণ্টিহঁতক বিশেষকৈ আৰু মানে ফুলৰ যিবিলাকে ফুল মানে ব্যৱহাৰ ফুলৰ বুজি পোৱা সকলক কৈছোঁ মই এই ফুল চব কিমান পুলিতে ৰোৱা ইয়াত আমি পচন সাৰ আমি দিব পৰা নাই অকল মাত্ৰ ইয়াত ফুল আছে অকল ভূমিডোখৰহে আছে কিন্তু আমি কেনেকুৱা যত্নেৰে ফুল তুলিছোঁ আপোনালোকে চাওক আমি সৰুৰ পৰা কেঁচুৱা ল'ৰা ছোৱালী তুলি আজি ফুল ফুলা বিলিয়ান কিন্তু বহুত এই ফুলত মালিনী থাকিব লাগে কিন্তু আমি মালিনী নে আমি তৰ্ক বিতৰ্ক কৰিয়ে ফুল ৰোৱা আপোনালোকক দেখাইছোঁ নানা টাইপৰ ফুল আছে ইয়াত 8বিধ ফুলমান ফুল আছে আমাৰ অসমীয়া জাতি ফুল বেছি আছে আজি বজাৰৰ ফুল ইয়াতো আছে সকলো ফুল আপোনালোকে কেনেকুৱা ধৰণৰ মেৰামতি কৰিব লাগিব ফুলত সদায় যত্ন কৰিব লাগিব প্ৰথম আৰু ফুল দুবেলা পানী দিবই লাগিব আৰু ফুল ডালত যেতিয়া ফুলিব চকু দিব লাগিব যে পুলিটো সৰি গৈছে নেকি বা ফুলপাহ মৰহি গৈছে নেকি সেইটো গুৰুত্ব দিয়াটোৱেই মহিলাসকলৰ বা দাদাহঁতৰ সকলো ফুল অকতে মহিলা পুৰুষ বুলি কথা নাথাকে তাত ফুলে যিটো আগ্ৰহ কৰে ৰাতিপুৱা শুই উঠি ফুল দেখিলে বহুত আনন্দ পৰিৱেশ হ'লে এটা মনলৈ ভাৱ ভাৱনা আহে আৰু সকলো আগফালে ফুল বহুত মজা এইবোৰ নানা বিধৰ ফুল আপোনালোকক দেখাইছোঁ ফুলত আমি ইমান অভিজ্ঞতা নাই কিন্তু তথাপিতো আমি আজি 2 বছৰ 5 বছৰ আমি ফুল ইয়াত কেনেকুৱা কৰিছোঁ চব এডোখৰ এখন নাৰ্চাৰী নিচিনা হ'ল মোৰ ওচৰলৈ বহুত মানুহ আহিছে কালি অসমৰ ডেকাৰো চিলেক্ট কৰি থৈ গৈছে ফুল ইয়াত আমি কেনেকৈ কৰিছা কিন্তু কেনেকৈ কৰিছোঁ আমি ফুল এটা পুলি আনি বুলি ডাঙৰ দীঘল কৰাটো বহুত ডাঙৰ কথা যেনেকৈ ল'ৰা ছোৱালী ডাঙৰ দীঘল কৰা তেনেকৈ নীতি নিয়ম আছে ইয়াত নানা ফুল আৰু দেখিবলৈ পাব আৰু নানা কাহিনী দেখিবলৈ পাব ফুলে বস্তুটো বহুত মনত বহুত যান্ত্ৰণা ভাৱটো আঁতৰাই দিয়ে সান্তনালৈ আনে সেই ফুল সেইকাৰণে আপোনালোকক মেৰামতি কৰিব ফুল সদায় আগ্ৰহ কৰিব ফুলক সদায় কেতিয়াও অৱহেলা নকৰিব ফুলক কেতিয়াও ঘিণ নকৰিব ফুল বস্তুটো এনেকুৱা মৰমীয়াল বস্তু ফুলেহে গোটেই আৱসটো লৈ আনিব পাৰে গোটেই অসমৰ ফুল এতিয়া নাৰ্চাৰীবিলাকলৈ আপুনি মন কৰিবচোন কৌটমুখলৈ মন কৰিব আজি বাহিৰৰ দেশলৈ মন কৰিব বহুত নাৰ্চাৰী হৈ গ'ল অসমত আমি নাৰ্চাৰী হিচাপে নহয় আমি ঘৰত এনেই মনোৰঞ্জনৰ কাৰণে এইটো আমি কৰি ভাল পাওঁ নিজৰ স্বাস্থ্যটোৰ কাৰণেও ভাল আজি আগফালে ফুল থাকিলেও ভাল ঘৰখনৰো এটা পৰিৱেশ ভাল হয় এইটো কাৰণে মই লগত ফুল দেখুৱাইছোঁ এইবিলাক জবনাজী ৰিয়ৰ ফুল বহুত নানা টাইপৰ আছে আগত আছিলে গোলাপ তগৰ নাজী you.